ৱেলকাম টু শিকাৰ ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীসকল আজি আমি এটি গুৰুত্বপূৰ্ণ চেপ্তাৰ কনজুগেশ্যন অৰ্থাৎ বা নাম্বাৰ বা টেন্স অনুযায়ী বিভিন্ন ৰূপ ল'ব পাৰে এনেকুৱা ধৰণে এটা ভাৰ্ব তিনিওটা পাৰ্চনত আৰু দুয়োটা নাম্বাৰতে যিকোনো টেন্সত কেনেকুৱা ধৰণৰ ৰূপ সলনি কৰে সেই বিষয়ে আমি আলোচনা কৰিম আজি আমি এই ভাৰটো লৈছো আমি টু হেভ ভাৰ্ব টু হেভ হাৰ প্ৰেজে গোটেইকেইটা পাৰ্চন আৰু দুয়োটা নাম্বাৰতে কেনেকুৱা ধৰণৰ চাওঁ ফাৰ্ষ্ট পাৰ্চন ফাৰ্ষ্ট পাৰ্চনত আহিব আই লগত হেভ বহিব আই হেভ আৰু প্লাৰ নাম্বাৰত হ'ব উই হেভ চিংগুলত আই হেভ আৰু প্লাৰত উই হেভ ছেকেণ্ড ছেকেণ্ড পাৰ্চনতো তেনেকুৱা ধৰণে ছেকেণ্ড পাৰ্চন হৈছে ইউ ইউ হেভ আৰু প্লাৰতো আহিব ইউ হেভ আৰু থাৰ্ড পাৰ্চন হি চি ইট চিংগুলাৰ নাম্বাৰ হেজ আৰু প্লুৰেল নাম্বাৰ হ'ব দে হেভ ইয়াত আমি দেখা পালো যে এই হেভ ভাৰ গোটেইকেইটা লগতে হে হৈ আছে অকল থাৰ্ড পাৰ্চন চিংগুল লগত হেচটো হৈছে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিবলৈ একেবাৰে সহজ হব এই হেভ ভাৰ্ভটো হেচ কেতিয়া হয় যেতিয়া চাবজেক্টটো থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ হয় এইটো একেবাৰে মনত ৰাখিবলগীয়া এটাই মনত ৰাখি থৈ দিলে হ'ল যিকোনো মানুহৰ নাম ঠাইৰ নাম বস্তুৰ নাম এটাক বুজালে চিংগুলাৰ নাম্বাৰ হ'লে তাৰ লগত হেজ বহিব আৰু বাকী যিকোনো চাবজেক্টৰ লগতে হেভ বহিব এইবাৰ আমি টেন্সলৈ আহিছো পাঁচ টেন্সত হেভ ভাৰ ফাৰ্ষ্ট পাৰ্চনত কি আহিব ইয়াত মনত ৰাখিবলৈ ইয়াত একেবাৰে সহজ চবৰে লগত হেড আহিব আই হেড চিংগুলাৰ নাম্বাৰ পাৰ্চন আৰু প্লাৰ নাম্বাৰত হ'ব উই হেড ছেকেণ্ড পাৰ্চনত ইউ হেড ইউ হেড আৰু থাৰ্ড পাৰ্চনত হি চি ই আটাইকেইটা পাৰ্চনতে আৰু দুয়োটা নাম্বাৰতে হেড বহিব ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানতে এৰিছো তোমালোকে ইয়াৰ পিছতো এনেকুৱা ধৰণৰ কেইবাটাও আমি কেইবাটাও ভাৰ্ভৰ কনজুকেশ্যন দি থাকিম তোমালোকে ইয়াৰ পিছত ভিডিঅ'সমূহ চাবলৈ চেনেলটো ছাবসক্ৰাইব কৰি থকা থেংক ইউ